যোৱা বছৰৰ পৰা আমাৰ অপৰা ফেন্স ক্লাবৰ উদ্যোগত আৰু আমাৰ বিভিন্নজন যুৱকৰ উদ্যোগত মাঘে মেলা উৎসৱ আমাৰ আৰ বি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আয়োজন কৰা হয় আৰু এইবাৰৰ মাঘে মেলা উৎসৱ দুহেজাৰ পঁচিছ বৰ্ষ আয়োজন কৰা হৈছে আৰ বি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আৰু ইয়াৰ জৰিয়তে যিহেতু আপোনালোকে গম জ্ঞাত যে আমাৰ পলাকবাৰী সমষ্টিত বিশেষকৈ মাঘ বিহু আমি বিভিন্ন ৰাইজে বেলেগ বেলেগকৈ পালন কৰোঁ গাঁও ৱাইজ আমি পালন কৰোঁ বা চুকা ৱাইজ পালন কৰোঁ আৰু তাৰ পৰা আমি পৰম্পৰা ৰক্ষা কৰি আছোঁ কিন্তু এই মঞ্চখনৰ উদ্দেশ্য এইটোৱে যিহেতু প্ৰত্যেকখন গাঁৱৰ ৰাইজ একত্ৰিত কৰিব লাগে সকলোকে একত্ৰিত কৰিব লাগে ইয়াতে যাতে সকলোৱে আহিব পাৰে নিজৰ নিজৰ চোবাৰ চোবাত আয়োজন কৰাৰ উপৰিও নিজৰ নিজৰ গাঁৱত আয়োজন কৰাৰ উপৰিও যাতে তেওঁলোকে আমি যাতে সকলোৱে মিলি পেলাই ইয়াতে আৰ বি উচ্চতৰ মাধ্যমিক বিদ্যালয় বিদ্যালয়ত খেলপথাৰত সমবেত হৈ পেলাই যাতে আমি মাঘী মেলা সকলো ৰাইজে ইয়াতে যে উদযাপন কৰিব পাৰোঁ সেইটোৱে মহান উদ্দেশ্য আৰু ইয়াৰ জৰিয়তে আমাৰ ইয়াৰে এই মাঘী মেলাত আমাৰ যি ঐতিহ্যৰ যিবিলাক পৰম্পৰা আছিলে আৰু খাদ্য সম্ভাৰ সকলোখিনি ইয়াতে উপস্থাপন কৰিবলৈ যত্ন কৰা হয় আমাৰ সাজ পোছাক সংস্কৃতি কালচাৰ গোটেইখিনি আমাৰ ইয়াতে উপস্থাপন কৰিবলৈ দৰকাৰ হেৰি প্ৰয়াস কৰা হয় মই বিশেষভাৱে সৰবৰা ফেন্স ক্লাবক আৰু যিবিলাক উদ্যোক্তা আছে সকলোকে মই অভিনন্দন জ্ঞাপন কৰিছোঁ কিয়নো যাবা যোৱা বছৰ তেওঁলোকে যথেষ্টভাৱে বহুখিনি আমাৰ ইয়াতে দৰ্শক উপস্থিত হৈছিলে আৰু এইবছৰো দেখিছোঁ যে আজিৰ দিনটোত যথেষ্টখিনি মানুহ আহিছে মই আশা কৰিছোঁ যে এইবাৰক এই মাঘী মেলা সাফল্যমণ্ডিত হ'ল এইবাৰ যোৱাবোৰতকৈ ফাইভ টাইমছ বেছি বেটাৰ হৈছে আহ বছৰৰ যাতে হয় উদ্দেশ্য এটাই যে সকলোকে একত্ৰিত কৰা আৰু ইয়াতে ইনফ্ৰাষ্ট্ৰাকচাৰ কি হৈছে কি নাই সেইটো নহয় মহান উদ্দেশ্যটো চাব লাগিব মহান উদ্দেশ্য যে আমি ইনফ্ৰাষ্ট্ৰাকচাৰো ইয়াতে আমাৰ ভাল হৈছে আৰু লগতে মহান উদ্দেশ্যই যে সকলোকে একত্ৰিত কৰিব পৰা গৈছে যে নতুন মানে এটা চিন্তা আচলতে প্ৰতিজন অসমীয়া শংকিত হওঁ আমি আমি ভগৱান আমাৰ মাজৰ পৰা নোহোৱা হৈ যাব বুলি কেতিয়াও শংকিত নহয় কিন্তু বিহু আমাৰ মাজৰ পৰা নোহোৱা হৈ যাব বুলি আমি শংকিত আমাৰ নাৱলখন ক'ৰবাত আমাৰ মাজৰ পৰা হেৰাই যাব বুলি আমি শংকিত আমাৰ গৰুহাল আমাৰ মাজৰ পৰা হেৰাই যাব বুলি শংকিত আমাৰ কেঁচা ঘৰ আমাৰ পৰা হেৰাই যাব বুলি শংকিত গতিকে ভগৱান যিদৰে নোহোৱা হৈ নাযায় পৃথিৱীৰ পৰা বিহু যদি আমি নোহোৱা হোৱা কৰি ৰাখিবলগীয়া হয় বিহু যদি চিৰদিন থাকিবলগীয়া হয় এনেকুৱা আমি যেনেকুৱাকৈ পূজা পাতোঁ আমি যেনেকুৱাকৈ ৰাস পাতোঁ বিহু তেনেকুৱাকৈ উদযাপন হ'ব লাগিব এটা অনুষ্ঠান হিচাপে আৰু মাঘী মেলা দুহেজাৰ চৌব্বিছ এই চিন্তাটোক লৈ আমি অংকুৰিত কৰিছিলোঁ যাতে আমাৰ মাজৰ পৰা আমি কেতিয়াও শংকিত নহওঁ যে বিহু আমাৰ মাজৰ পৰা নোহোৱা হৈ যাব এই শংকাটো যাতে অসমীয়াৰ মাজত নাথাকে এইটো আমাৰ সামাজিক দায়বদ্ধতা এইটো আমাৰ জাতীয় দায়বদ্ধতা আমি এতিয়া ফ্ৰেঞ্চ ক্লাবে দায়িত্ব লৈছোঁ বা আমি দক্ষিণ কামৰূপৰ কিছুমান বিশেষ ব্যক্তিয়ে দায়িত্ব লৈছোঁ এই অনুষ্ঠানটোৰ ভৱিষ্যতে এনেকুৱা হ'ব আমাৰ সমষ্টিৰ যিজন অভিভাৱক বিধায়ক মহোদয় আজি হেমাংগ ঠাকুৰীয়া আছে তেখেত থাকিব বা অহাবাৰ তেখেত থাকিব বা কোনোবা বেলেগ থাকিব যোনেই নাথাকক তেখেতসকলে যাতে এই অনুষ্ঠানটো এটা জাতীয় দায়বদ্ধতা বুলি ৰাখি জাতীয় দায়বদ্ধতা বুলি ভাবি এনেকুৱা অনুষ্ঠানবিলাকৰ প্ৰাসংগিকতা বৰ্তাই ৰাখে আৰু এই অনুষ্ঠানবিলাক চলাই লৈ যায় এইটো আমি মনে প্ৰাণে বিচৰা এটা আমাৰ হেঁপাহ বা আমাৰ চিন্তা পৰৱৰ্তী সময়ত দুহেজাৰ ছাব্বিছত আমাৰ বৃহৎ পৰিকল্পনা আছে ৰাজীৱ ভঁৰালী ভাস্কৰ ডেকা আমাৰ সঞ্জীৱ দাস সুৰজ দাস গোটেইবিলাকে বা আমাৰ গোটেই ফ্ৰেণ্ডছ ক্লাবে এটা বৃহৎ পৰিকল্পনা কৰি ৰাখিছোঁ অহাবাৰ আপোনালোকে মাঘী মেলাত এক বিশেষ বাৰ্তা পাব আৰু গোটেই বিশ্বক চমকিত কৰিব পৰা এটা আমি বাৰ্তা লৈ আহিম মাঘী মেলা দুহেজাৰ ছাব্বিছত আপোনালোকৰ মাজত এইবাৰ ব্যতিক্ৰম আছে যোৱাবাৰ আমাৰ আদৰ্শ গাঁও এখন আছিলে এইবাৰ সম্পূৰ্ণ মাঘী মেলাৰ বাকৰিখনে এখন গাঁৱলৈ পৰিৱৰ্তন কৰিছোঁ সোণালী অতীত তাৰপিছত সোণালী অতীত আছে আমাৰ ইয়াতে সোণালী অতীতৰ আমি হেৰাই যিবিলাক বস্তু আমি এৰি আহিছোঁ ক'ৰবাত এৰি আহিছোঁ কিছুমান নষ্টলজিক মুভমেণ্ট আমি এৰি আহিছোঁ সেই নষ্টলজিক মুভমেণ্টখিনি আকৌ এবাৰ জীয়াই চাবৰ কাৰণে ব্যৱস্থা কৰিছোঁ তাৰপিছত কাইলৈৰ পৰা এখন প্ৰদৰ্শনী হ'ব ইয়াত বৃহৎ বৃহৎ লাড়ু পিঠা এইবিলাক থাকিব আমাৰ স্থানীয় মহিলা গোটসকলক আত্মসহায়ক গোটক আমি বনাব দিছোঁ লাড়ু পিঠা বনাব দিছোঁ তেওঁলোকৰো এইবিলাকেৰে এখন প্ৰদৰ্শনী হ'ব আৰু অনুষ্ঠানত আছে আমাৰ দিহানাম প্ৰতিযোগিতা আছে আৰু প্ৰথমবাৰৰ কাৰণে দক্ষিণ গামটোক হয়তো অসমতো হ'ব পাৰে নাজানো কিন্তু আমি দক্ষিণ গামটোক পোনপ্ৰথমবাৰৰ বাবে বেণ্ড পাৰ্টি প্ৰতিযোগিতা আছে বেণ্ড পাৰ্টীৰ সংগীতবাদন প্ৰতিযোগিতা আছে কাৰ্যসূচী আজি আঠ জানুৱাৰীৰ পৰা বাৰ জানুৱাৰীলৈ এই কাৰ্যসূচী দেখিব অসমৰ সংবাদ জগতখনৰ বাবেই এক সুখবৰ ন লাখ ন হাজারে প্রায় ত্রিশ বছরীয় অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনের এবার স্বচ্ছাধিকারী কলিটাৰ কলিতার প্ৰকাশিত আৰু আর প্ৰিন্টাৰ প্রিন্টার্স গুয়াহী কমার্স কলেজের বিপৰীত ফালে মুদ্ৰিত আমাৰ ঠিকানা মুখ্য কার্যালয় ফর ফৰে স্কুল হরিদির পথ গুৱাহাটী আৰু অস্থায়ী কার্যালয়ের কলিতা মার্কেট কামৰূপ কামরূপ মোবাইল নং নাইন ফ'ৰ থ্ৰী ফাইভ ডাবল ওৱান ফ'ৰ ট্ৰিপল ছিক্স আৰু ছেভেন ডাবল জিৰ' টু ফ'ৰ ছেভেন টু এইট ওৱান থ্ৰী মে নাইটি প্ৰভাটী অসম এট দ্য ৰেট জিমেইল ডট কম